ବନ୍ଧୁଗଣ ଆପଣମାନଙ୍କୁ ସ୍ୱାଗତ ଜଣାଉଛି ଆପଣଙ୍କ ପ୍ରିୟ ୟୁଟ୍ୟୁବ୍ ଚ୍ୟାନେଲ୍କୁ ତ ଆଜିର ଯେଉଁ ଇମ୍ପୋର୍ଟାଣ୍ଟ କ୍ଲାସ୍ଟିଏ ପିଲାମାନେ ମୁଁ ନେଇଆସିଛି ତାହା ଅତ୍ୟନ୍ତ ବିଶେଷ ଅଟେ ଓଡ଼ିଆ ଗ୍ରାମର ସମ୍ପର୍କିତ ଏହିଭଳିଆ ସଂକ୍ଷିପ୍ତ ଗୋଟିଏ ଗୋଟିଏ ପାର୍ଟ ବାଇ ପାର୍ଟ ବାଇ ପାର୍ଟ ଆମେ ଆଲୋଚନା କରିବା ଓଡ଼ିଆ ଗ୍ରାମର ହେଉ ଇଂଲିଶ ଗ୍ରାମର ହେଉ ବିଭିନ୍ନ ପ୍ରକାର ବୁକ୍ସ ହେଉ ଇତିହାସ ହେଉ ଭୂଗୋଳ ହେଉ ରାଜନୀତି ବିଜ୍ଞାନ ହେଉ ସମସ୍ତ ସମ୍ପର୍କିତ ଜ୍ଞାନକୁ ଆମେ କିଛି କିଛି ଆଲୋଚନା କରିବା ଯାହାଦ୍ୱାରା କ'ଣ ହେବ ପିଲାମାନେ আপোন মানে যদি কোনো কম্পিটিটিভ এগাম দে আপোনাৰ কোনো অসুবিধা হ'ব নাই যদি আপোনাৰ স্কুলে পঢ়ুচোন ছিক্স ছেভেন এইট নাইন পিলা বি দেখুচ্ছা তাই অত্যন্ত গুৰুত্বপূৰ্ণ অটে তো এই ভা ভিডিঅ' গুড়িকৰ লিংক পিলা মানে মোৰ ডিছক্ৰিপশন তলে আপোনাৰ ডিছক্ৰিপশন ক্লিক কৰে আৰু সমস্ত ভিডিঅ' এজুকেশনৰ পাই পাৰিব পিলা মানে আজি যি খাছ ক্লাছটো মই আপোনাৰ তা ওড়িয়া গ্রামার বিশেষ পার্টু আধার করে তো আজও ভিডিওটা আমি দেখা কহি আগে নাই যে মতো ওড়িয়া গ্রামার আসে নি ও গ্রামে কমিটি পড়ার ওয়া গ্রামারে আমার লেখবের অসুবিধা হচ্ছে তো সরল রু সরল আমি বুঝবা মূল কনসেপ্ট কু যা যাদারা যদি তোমার মূলটা স্ট্রং নামা মানে ফলটা আমি কমিটি পাইপার তে মূল স্ট্রং হওয়ার নিহাতি দরকার তো পিলা মানে যদি আম চেলু নাচিহি সবসক্ৰাইব কৰি নাহি নিশ্চিন্তভাৱে সবসক্ৰাইব কৰি দিব পাখৰে থকা বেল আইকন কোনো প্ৰেছ কৰি দিয়ে ভিডিঅ'টি যদি আপোনাক ভাল লাগিব চেষ্টা কৰোঁ আমি যেমিতি আপোনাক ভিডিঅ'টি ভাল লাগিব এই ভিডিঅ' মাধ্যমেৰে আপোনাৰ কিছু শিখিপাৰিব দৈনন্দিন জীৱনৰ প্ৰয়োগ কৰি পাৰিব সেইপ্ৰতি আমি চেষ্টা কৰোঁ নিশ্চিন্তভাৱে ভাল লাগিব লাইক গোটেই গোটেই কৰি দিয়া পিলা মানে আপোনালোকৰ সংস্পৰ্শৰে আছো বাথী সান ভাই কিংবা ভাই মানুষ নিশ্চিন্ত ভাবে ভিডিওটি সেয়ার করত কারণ তুমি কেবল শিখলে হব না সমস্ত শিখবা দরকার তো আমার উদ্দেশ্য হচ্ছে ওড়শার সমস্ত ছাত্রছাত্রী কেমি শিখবে হল ঠিক আছে পিলা মানে তো দেখ বাক্যগুড় কতক দিয়ে প্রথমে আমি পড়া হরি পিঠা খাওছি কি পিঠা খাওছে রে হরি ঠিক আছে পক্ষীগুড় গছরে বসি অনেক গছরে বসি পক্ষী মানে গছরে বসি আচ্ছা গো নম্বর বাক্যু যা সুনা মূল্যবান পদার্থ কেউটিক মূল্যবান পদার্থরে সুনাটা ঠিক আছে লোভ করা অনুচিত কোন করা অনুচিত লোভ করা আচ্ছা সকালে ব্যায়াম করা উচিত সকালে কোন করা উচিত ব্যায়াম করা উচিত আচ্ছা বাক্য গুড়িক পিলা মানে ভাল ভাৱে ধ্যান দলানা এই বাক আধাৰ কৰিহি আমি কনচেপ্ট গুড়ি বুজিবা দেখ পেলাম নৰ বা হৰি গোটেই পিলাৰ না অঁ পক্ষীগুড়িক এক জাতিৰ না পক্ষী কয়লে পক্ষী জাতিক বুজাই বাঘ কয়ে বাঘ জাতিক বুজা ধৰা যাওঁ গোটেই পক্ষীৰ নাম আমি ৰখিদে টি টু ৰখিদে কণ ৰখিদে টি টু তো তাহিব গোটেই নাম কিন্তু যেতিয়া পক্ষী কয়ি

এইগুড়িক ক' এই যি লোভ শব্দটা হ'ল তোমাৰ গোটেই গুণৰ নাম আৰু ব্যায়াম কৰিব হ'ল গোটেই ক্ৰিয়াৰ নাম ব্যায়াম কৰিব খাই বস্তু শুইবা এইগুড়িক ক' ক্ৰিয়াপদ ন পিলা মানে তো ক্ৰিয়াপদ সম্পৰ্কিত ভিডিঅ' দেখিব নিশ্চিন্তভাৱে সবসক্ৰাইব কৰি দিব লাইক নিশ্চিন্তভাৱে কৰিবৰ্তী ক্লাছ টি যোন আচিব আমি ক্ৰিয়াপদ আধাৰ দৃষ্টিৰে ভিডিঅ'গুড়িক আপলোড কৰিবা ঠিক অঁ পেলাই তো আমি এই সিদ্ধান্তৰে উপনীত হ'ল যে যোন পদা বা পদ কাহ কোৱা যায় পিলা মানে জানিছ যদি জান ডিছক্ৰিপচন লিংক পাই যাব পূৰ্ব গুড়ি ভিডিঅ' গুড়ি ভাল ভাৱে দেখিব আৰম্ভৰুেছ থৰে নাই দি থৰ নাই তিনি থৰ যে পৰ্যন্ত পিলা মানে বুজি পাৰি ন তোমাৰ ডাউট ৰ বাৰম্বাৰ দেখিব না বাৰম্বাৰ গোটেই জিনিছক যেতিয়া শুনিব কহিব মন ভিতৰত চিন্তা কৰাৰ ডেভলপ ହେବ ତ ଦେଖ ପିଲାମାନେ ଯଦି ଆପଣ ସି ଟି କିମ୍ବା ବିଏଡ଼୍ ଏଣ୍ଟ୍ରାନ୍ସ ଦେବାକୁ ଚାହୁଁଛନ୍ତି ତ ସେମାନଙ୍କ ପାଇଁ ନିଶ୍ଚିନ୍ତ ଭାବେ ଓଡ଼ିଆ ଗ୍ରାମର ଅତ୍ୟନ୍ତ ଇମ୍ପୋର୍ଟାଣ୍ଟ ଅଟେ ଠିକ୍ ଅଛି ପିଲାମାନେ ତ ଏଇଥିରୁ ହିଁ ତୁମର ମେନ୍ ମେନ୍ ଟପିକା ଯେଉଁ ରହିଛି ବିଶେଷ ବିଶେଷଣ ସର୍ବନାମ କ୍ରିୟାପଦ ତ ଏଗୁଡ଼ିକୁ ଆଧାର କରି ହିଁ ତ ତୁମର ପଡ଼ିବ ରେ ପରୀକ୍ଷାରେ ଆଉ ନୂଆ କ'ଣ ପଡ଼ିବ ନା ସେ କ'ଣ ନୂଆ ବହି ଲେଖିବ ନା କ'ଣ ଓଡ଼ିଆ ଗ୍ରାମର ठीक अच्छे पी देख जो पदटा बाक्यर जो पदटा कौन सी व्यक्ति नाम को बुझाऊ जमी हरि गोटे भल पा तो हरि गोटे मनिष नाम बा, नाम को सूझाऊ सेमती देख पे जातिर नाम को, तो को बुझे हो जाती। तो जाति कह पक्षी पक्षी जाति पशु पशु जाति बाघ कहले भी बाघ जाति को बुझे बाघर फिर विभिन्न प्रकार जाति रही प्रजाति सैंस पाने तुम ना नहीं तो সায়েন্স এবং ওড়িয়া গ্রামার উভয় পরস্পর রিলেটেড কোনসি পাঠ কোণ ব্যতিক্রম নুহে রাখেন ঠিক আছে কিছু না কিছু পাঠশ লিঙ্ক রয়েছে সম্পর্কিত রয়েছে তাপরে দেখো বস্তুর নাম এক মূল্যবান পদার্থ তো এটি এক বস্তুর নাম হলে যা এবং লোভ করা অনুচিত তো এটি তোমার লোভটা হচ্ছে গোটে গুণর নাম এবং ব্যায়াম করা গোটে ক্রিয়ার নাম হয়েছি তো এই সিদ্ধান্তের আমি উপনীত হুম যে পদা যদি কোন ব্যক্তি নামক বুজাওঁ থাতিৰ নামক বুজা বস্তুৰ নামক বুজাওঁ বা গুণ অ ক্ৰিয়াৰ নামক যদি বুজাও তো সেই পদক আমি বিশেষ পদ বুলি কয় পিলা মানে বিশেষ পদ কাহিবা পিলা মানে জানি পাৰিলে নাই মূল জিনিছ দেখ তুমাৰ বাক্যা পঢ়ি থ'ব যোন পদা পঢ়িব দ্বাৰা তুমি জানি পাৰিছ যে এইটো গোটেই ব্যক্তিৰ নাম এটা গোটেই জাতিৰ নাম বস্তুৰ নাম গুণৰ নাম বা ক্ৰিয়া পদৰ নাম ତାହେଲେ ତୁମେ ଜାଣିଯିବ ଯେ ସେଇଟା ହେଉଛି ବିଶେଷ ପଦ ଦେଖ ପିଲାମାନେ ଯେଉଁ ବିଶେଷ ପଦକୁ ରହିଛି ନା ବିଭିନ୍ନ ଗ୍ରାମର ଅନୁସାରେ ବିଭିନ୍ନ ଭାଗରେ ବିଭାଗ କରାହୋଇଛି ମୁଁ ପଢ଼ିଲି ହିନ୍ଦୀରେ ଛଅ ପ୍ରକାରର ଏଇଠି ପାଞ୍ଚ ପ୍ରକାରର ଠିକ୍ ଅଛି ତ ଦେଖ ପିଲାମାନେ ଯେଉଁ ବିଶେଷ ପଦ ଦେଇଛି ତାହା ସାଧାରଣତଃ ଯେଉଁଗା ଆମେ ଦୈନନ୍ଦିନ ଜୀବନରେ ବ୍ୟବହାର କରୁ ତାକୁ ଆଧାର କରି କରାହୋଇଛି ପାଞ୍ଚ ଭାଗରେ ଠିକ୍ ଅଛି ଯଦି ଆମେ ଘାଣ୍ଟିବା ତା'ପରେ ତର୍ଜମା କରିବା ବିଭିନ୍ନ ବିଭାଗ ଆହୁରି ବାହାରିବ ବିଭାଗ ଉପବିଭାଗ ତ ଯେତିକି ଆମର ବର୍ତ୍ତମାନ ଜାଣିବା ଦରକାର ସେହି ସବୁ ଗୁରୁତ୍ୱପୂର୍ଣ୍ଣ ଟପିକ୍ ସମ୍ପର୍କରେ ଆଲୋଚନା କରିବା ତ ପ୍ରଥମେ ହେଉଛି ନାମ ବା ବ୍ୟକ୍ତିବାଚକ ବିଶେଷ୍ୟ ତ ବିଶେଷ କହିଲେ ନାମକୁ ବୁଝିବ ଯଦି କୌଣସି ଗୋଟିଏ ପଦଟା ନାମକୁ ବୁଝାଉଛି କୌଣସି ବସ୍ତୁର ନାମ ହେଉ ଗୁଣର ନାମ ହେଉ ଅବସ୍ଥାର ନାମ ହେଉ ତାହେଲେ ସେଇଟା ହେବ ବିଶେଷ ପଦ তো বিশেষ পদর যে প্রকারভেদ রয়েছে তো যদি তুমি সেই পদটা কোশি নাম বা ব্যক্তিকে বুঝাও তাহলে সেটা হচ্ছে ব্যক্তি বাচক বিশেষ পদ একজাম্পল নেলে পিলা মানে বুঝি যাব তো নাম রয়েছে যেতে নাম রাম হরি শ্যাম মধু এটসেট্রা এটসেট্রা তাপরে যা জাতি বাচক বিশেষ আচ্ছা বিশেষ কলে নাম অর্থাৎ জাতির নামক যে পদটা বুঝাই থ তাহু জাতি বাচক বিশেষ পদ বুলি আমি কৈপাৰা যেতিয়া বাঘ ছে জাতি পক্ষী ভালু এইগুড়িক ক'ত তাৰ নিৰ্দিষ্ট নিৰ্দিষ্ট জাতিক বুজাইলা কুকুৰ কুকুৰ জাতিক বুজাই যদি কুকুৰৰ গোটেই নাম দিদ আমি টমি ত'লে সেইটা জাতি বাচক নহৈকি নাম বাচক হৈ যাব পিলা মানে ব্যক্তিবাচক বিশেষ্য ঠিক অঁ তাৰপিছত যোৱা পিলা মানে গুণ বাচক বিশেষ্য অৰ্থাৎ বিশেষ্য মানে হি তুমাৰ নাম যে কোন কোন বুজাই থ ଗୁଣବାଚକ ବିଶେଷମାନେ ତ ନିଶ୍ଚିନ୍ତ ଭାବେ ଗୁଣକୁ ବୁଝାଉଥିବ ବା ଗୁଣର ଗୋଟିଏ ନାମକୁ ବୁଝାଉଥିବ ସେମିତି ତୁମର ଚାରି ନମ୍ବର ଯେଉଁ ବିଭାଗ କରାହେଇଛି ବସ୍ତୁବାଚକ ବିଶେଷ କୌଣସି ବସ୍ତୁର ନାମକୁ ଯଦି ଯେଉଁ ପଦଟା ବୁଝାଥାଏ ବୁଝାଯାଏ ବା ଆମେ ବାକ୍ୟଟିକୁ ପଢ଼ିବା ଦ୍ୱାରା ଜାଣିପାରୁ ଯେ ଏହି ପଦଟା ହେଉଛି ଗୋଟିଏ ବସ୍ତୁର ନାମକୁ ବୁଝାଉଛି ତ ତାହା ହେଉଛି ତୁମର ବସ୍ତୁବାଚକ ବିଶେଷ୍ୟ ପାଞ୍ଚ ନମ୍ବର ରହିଲା କ୍ରିୟାବାଚକ ବିଶେଷ ତ ତୁମେ କ୍ରିୟା ଜାଣିଛ ସମସ୍ତ କ୍ରିୟାର ନାମକୁ କୁହାଯାଏ କ୍ରିୟାବାଚକ ବିଶେଷ ତ ଆସନ୍ତୁ ଗୋଟିଏ ଗୋଟିଏ ଭିତରକୁ ଯିବା ଗୋଟିଏ ଗୋଟିଏ ପଏଣ୍ଟର ଭିତରକୁ ଯିବା ମୂଳ ପର୍ଯ୍ୟନ୍ତ ଯିବା ବନ୍ଧୁଗୁଣ ଆପଣ ଯଦି କିଛି ନୂଆ ଶିଖିବାକୁ ପାଉଛନ୍ତି ବା ଆପଣଙ୍କର ଫାଇଦା ହେଉଛି ନିଶ୍ଚିନ୍ତ ଭାବେ କମେଣ୍ଟ ବକ୍ସରେ ଜଣାଇବେ ଏବଂ ଲାଇକ୍ ତ ନିଶ୍ଚିନ୍ତ ଭାବେ କରିବେ ପିଲାମାନେ ଦେଖ ନାମବାଚକ ବା ବ୍ୟକ୍ତି ବାଚକ ବିଶେଷ ଦେଖ ବୀଣା ଗୀତ ଗାଉଅଛି ଗୋଦାବରୀ ଏକ ପବିତ୍ର ନଦୀ ଅଟେ ଭାରତ ଆମର ଦେଶ ବୈଶାଖ ମାସରେ ଟାଣ ଖରା ହୁଏ ତ ପ୍ରତ୍ୟେକ ବାକ୍ୟଟିକୁ ଦେଖିଲ ନା ନାହିଁ ପିଲାମାନେ ଯେଉଁ ମୋଟାମୋଟା ଅକ୍ଷର ଲେଖା ହେଇଛି ତାକୁ ଟିକିଏ ଦେଖିଦିଅ ବୀଣା ଗୀତ କିଏ ଗାଉଛି ବୀଣା ଗାଉଛି ଏକ ପବିତ୍ର ନଦୀ ଅଟେ କିଏ ଗୋଦାବରୀ ভাৰত আমাৰ দেশ আমাৰ দেশ কিৰে ভাৰত না বৈশাখ মাছৰে টাখৰা হে ক' মাছৰে বৈশাখ মাছৰে তো এই বাক্য গুড়িক আমি দেখিলে চাৰিটা এই বাক্য গুড়িক বিনা গোদাৱৰী ভাৰত বৈশাখ যথা ক্ৰমে বিনা তোমাৰ গোটেই ব্যক্তিৰ নামক বুজাই গোদাৱৰী গোটেই নদীৰ নাম তো ভাৰত হ'ল গোটেই দেশৰ নাম এখন বৈশাখ হওক গোটেই মাছৰ নামক বুজায় তেণু এই পদ গুড়িক নাম বা ব্যক্তি বাচক বিশেষ্য অটে তো যোন পদা তুমাৰ কোনো ব্যক্তি নাম থ নদীৰ নাম থ দেশৰ নাম থ নাম থ এই পদ গুড়িক তুমাৰ ব্যক্তিবাচক বিশেষ পদ বুলি কোৱা যায় তাৰ ডেফিনেচন কু বৰ্তমান সিদ্ধান্তৰে আমি যনীত হ'লে যোৱা আচ্ছা যে বিশেষ পদ কোন নিৰ্দিষ্ট ব্যক্তি স্থান জাগা বাৰিপদা কটক ভুবেশৰ ত' তাহ তোমাৰ স্থানৰ নামক বুজাই আৰু পৰ্বত হিমালয় আল্পছ আকী তো এইগুড়িক তোমাৰ গোটেই গোটেই পৰ্বতৰ নাম অটে গ্ৰাম কানুপুৰ তুমুডা চান্জুনবী তেগুড়িক গোটেই গোটেই গ্ৰাম অটে মাছ বৈশাখ জ্যেষ্ঠ জানুৱাৰী ফেব্ৰুৱাৰী যা কওঁ পিলা মানে বহি বিজ্ঞান সাইন্স আচ্ছা দেশৰ নামক বুজাইব ভাৰত ইণ্ডিয়া পাকিস্তান জাপান তো তাহি নাম বাচক বা ব্যক্তিবাচক বিশেষ্য যোন বিশেষ পদা তুমাৰ ব্যক্তি স্থান বা জাগাৰ পৰ্বতৰ গ্ৰামৰ মচৰ বহি আদি দেশ আদি নামক যদি বুজাও ত' তুমাৰ নামবাচক বা ব্যক্তিবাচক বিশেষ্য অটে এগজাম্পল দিয়া পিলা মানে দেখি দিয় তুমাৰ ডাউট পূৰা ক্লিয়ৰ হৈ যাব দেখ পিলা ডেফিনেচন চহ এগজাম্পল কু যদি তুমি লিংক কৰি পাৰিল না তোমাৰ যি মূল কনচেপ্ট ৰ পূৰা ক্লিয়ৰ হৈ যাব ତ ଦେଖ ବ୍ୟକ୍ତିର ନାମ ଯଦୁ ଦେଇଛି ରାମ ଉମା ଆଉ ତା'ପରେ ସ୍ଥାନର ନାମ କଟକ କୋରାନ୍ ଦେଶର ନାମ ମହାନଦୀ ନଦୀର ନାମ ପୁରୀ ନୀଳଗିରି କନ୍ଧମାର୍ଦ୍ଧନ ଏଗୁଡ଼ିକ କ'ଣ ସ୍ଥାନର ନାମ ତା'ପରେ ଚୀନ ଅଷ୍ଟ୍ରେଲିଆ ଆଦି ଗୋଟିଏ ଗୋଟିଏ ହେଉଛି ନାମବାଚକ ବିଶେଷ ତ ପିଲାମାନେ ନାମବାଚକ ବିଶେଷ ବା ବ୍ୟକ୍ତିବାଚକ ବିଶେଷ ସମ୍ପର୍କରେ ତ ଜାଣିଲ ବର୍ତ୍ତମାନ ଜାଣିବା

ইটা মাটি চিমেণ্টৰে কওঁ নাই না দেখ পিলা মানে এই বাক গুড়িক গাই গুড়িক মনুষ শিক্ষক মানে পদ গুড়িক জাতিক বুজাওঁ তো জাতিৰ নামক বুজাওঁ মানে তাহ কণ হ'ব জাতি বাচক বিশেষ্য হ'ব মই পূৰ্বৰূ কৈছোঁ পিলা মানে যে পদ কোন জাতি বা গোষ্ঠীৰ নামক বুজায় হ'ল জাতি বাচক বিশেষ্য হাতী কূ বৃক্ষ লতা নদী পৰ্বত পশু পক্ষী এইগুড়িক ক' ট'টাল গোটেই গোটেই জাতিৰ নামক বুজাওঁ তুমু এগুক প্ৰত্যেক পদ জাতি বাচক বিশেষ্য পদ অটে পৰৱৰ্তী যোৱা পিলা মানে যে নাম বাচক আচক বিশেষ্য যি উভয় প্ৰভেদ কণ ৰ তাহি তো ইটেণ্ট আমি জানি পাৰো জাতিকৌটা নাম কৌটা ঠিক অঁ তো দেখ নদী হ'ল গোটেই জাতি বাচক বিশেষ্য নদী পৰ্বত যদি শব্দ থাকে সেই গোটেই জাতি গোটেই পৰ্বত কহিলে পৰ্বত জাতি সেই পৰ্বত কহিলৰে সবুপ্ৰকাৰ পৰ্বত চলি যাব কিন্তু সেই ভিতৰত গোটেই গোটেই যদি পৰ্বতৰ নাম কোৱা যাব ত' সেই জাতি বাচকৰু নাম বাচকৰে পৰিণত হৈ যাব যেমিতি নদী নদীটাই ক' জাতি বাচক শব্দ কিন্তু যেতিয়া গোটেই নদীৰ নাম লেখাগ মহানদী গংগা ব্ৰহ্মপুত্ৰ সত্ৰে তাহ নামবাচক বিশেষৰে পৰিণত হৈগলা সেই হিময় নাম বাচক যে পৰ্বত কৈ দিয়া যাব তেতিয়া তাহ কণ হৈ যাব পিলা মানে জাতি বাচক বিশেষৰে পৰিণত হৈ যাব তাৰপৰা পেলাই আমি আলোচনা কৰিব বস্তু বাচক বিশেষ্য বস্তুৰ নামক যোন পদা বুজাও তাহি তুমাৰ বস্তু বাচক বিশেষ্য তুমি মুন্ ভিতৰত ফিক্স কৰি ন বিশেষ্য কৈছে মানে বিশেষ পদ মানে নাম পদ কণ পদ নামপদ কোনো নামক বুজা হ'ল দেখ ଲୁହା ଓ କୋଇଲା ଖଣିଜ ପଦାର୍ଥ ଅଟେ କାଗଜରେ ବହି ତିଆରି ହୁଏ କ୍ଷୀରରୁ ଛେନା ତିଆରି ହୁଏ ଇଟା ପଥରରେ ଘର ଗୋଡ଼ାଯାଏ ତ ଏହି ବାକ୍ୟ ଗୁଡ଼ିକର ଯେଉଁ ପଦ ଗୁଡ଼ିକୁ ମୁଁ ଗାର ମାରିଛି ପିଲାମାନେ ଲୁହା କୋଇଲା କାଗଜ କ୍ଷୀର ଇଟା ପଥର ଏଗୁଡ଼ିକ ଗୋଟେ ଗୋଟେ କ'ଣ ବସ୍ତୁ ବା ପଦାର୍ଥର ନାମ ତ ତୁମେ ବସ୍ତୁ ବା ପଦାର୍ଥ କ'ଣ ଯଦି ନ ଜାଣିଥିବ ତାହେଲେ ଜାଣିବ କେମିତି ଏଇଟା ବସ୍ତୁର ନାମ ପଦାର୍ଥର ନାମ ଚିହ୍ନିବ କେମିତି ତ ତୁମେ ସାଇନ୍ସରେ ପଢ଼ିଥିବ

ନାମ ଠିକ୍ ଅଛି ତେଣୁ ଏଗୁଡ଼ିକ ପ୍ରତ୍ୟେକ ବସ୍ତୁବାଚକ ବିଶେଷ ଅଟନ୍ତି ଆଚ୍ଛା ପରବର୍ତ୍ତୀ ଜାଣିବା ଗୁଣବାଚକ ବିଶେଷ କ'ଣ ଗରିବ ସେବା ଗରିବର ସେବା ଭଗବାନଙ୍କର ସେବା ସହ ସମାନ ତ ସେବା ଗୋଟିଏ ଗୁଣ କ୍ଷମା ଦେବା ଗୁଣାବଳୀଙ୍କର ବଳ ତ କ୍ଷମା ବି ମଧ୍ୟ ଗୋଟିଏ ଗୁଣ ବାଲ୍ୟରୁ ଧର୍ମ ଅର୍ଜନ କର ବାଲ୍ୟଟା ଗୋଟେ କ'ଣ ଅବସ୍ଥା ତ ଅବସ୍ଥା ଏବଂ ଗୁଣକୁ ଏଇଠି ସେମ୍ କ୍ୟାଟାଗୀରେ ରଖାଇଦିଏ କିନ୍ତୁ ଅନ୍ୟ କେତେକ ବହିରେ ଦେଖିଥିଲେ ଯେ ଗୁଣବାଚକ ବିଶିଷ୍ୟ ଏବଂ ଅବସ୍ଥାବାଚକ ବିଶେଷକୁ ଭିନ୍ନ ଭିନ୍ନ ରୂପରେ ଲେଖା ହେଇଛି ଠିକ୍ ଅଛି ତ ବାଲ୍ୟଟା ଗୋଟିଏ ଅବସ୍ଥାର ନାମ ତ ଏଇ ଗୁଣବାଚକ ବିଶେଷରେ ତୁମର ଗୁଣ ବି ଆସୁଛି ଅବସ୍ଥା ବି ଚାଲି ଆସୁଛି କାରଣ ପ୍ରତ୍ୟେକ ଅବସ୍ଥା ଉପରେ ତୁମର ଗୁଣ ନିର୍ଭର କରେ ଠିକ୍ ଅଛି ତାପରେ ଦେଖ ପିଲାମାନେ ଏଇଠି ଯେଉଁ ସେବା କ୍ଷମା ଏଗୁଡ଼ିକ ଗୋଟିଏ ଗୋଟିଏ ଗୁଣର ନାମ ତ ଯେଉଁ ପଦଟା ପଢ଼ି ଆମେ ଜାଣିଯିବା ଯେ ଏହା ଗୋଟିଏ ଗୁଣ ବା ଅବସ୍ଥାର ନାମ ତାକୁ ଗୁଣବାଚକ ବିଶେଷ କହିପାରିବା श्रद्धा भक्ति लोभ क्रोध साधुता निष्ठुरता एगुड़िक गोटे गए एग्जापल दिजाई है कह रहा गुणवाचक विशेष्य ठीक रीक अच्छा सर्वाशेष जाए क्रियावाचक विशेष पद को, को जानवा अर्थात कौन सी गोटे क्रियाार नाम को निश्चिंत रूपे बुझाऊ पितामाता मान अच्छा खरार दौड़वा उचित नुहे सही अनुचित ভজনৰ বিশ্ৰাম নি এই যে পিলা মানে আণ্ডৰলাইন কৰি কোৱা দৌডিব পঢ়িবা ভজন এইগুড়িক গোটেই গোটেই ক্ৰিয়া পদৰ নাম ত'লে জানিলে যে পদ কোন ক্ৰিয়াৰ নামক বুজাওঁ ত'লে ক্ৰিয়া বাচক বিশেষ বুলি আমি কৈ থওঁ এক্সাম্পল পিলা মানে আপোনাৰ দেখিলে জানি যিব ভজন চয়ন দেখ পিলা মানে পালন মিছাণ গুণন হচিবা পি শ্ৰৱণ কৰিব এইগুক গোটেই গোটেই কাম বা কাৰ্যৰ নাম অটে তে এইগুক হ'ল ক্ৰিয়া বাচক বিশেষ্য বন্ধুগণ এটা পিলা মানে যদি দেখুচোন নিশ্চিন্তভাৱে কয়ে এই ভিডিঅ'টি আপোনাক কেমি লাগিলা আৰু এই ভিডিঅ' মাধ্যমেৰে আপোনাৰ কিছু শিকিব পাৰিলে নাই যদি চেনেল কোনো সবসক্ৰাইব কৰি নাথাকে পুনশ্চ ক'ৰবাত পিলা মানে সবসক্ৰাইব কৰি দিব পাখেৰে বেলেক প্ৰেছ কৰি দিব ଏହିଭଳିଆ ଭିଡ଼ିଓ ଗୁଡ଼ିକୁ ଅପଲୋଡ଼୍ କରିବା ପାଇଁ ଆମେ ଚେଷ୍ଟା ରହିବୁ ଏବଂ ଆପଣଙ୍କୁ କିଛି ଶିଖାଇବା ପାଇଁ ଚେଷ୍ଟା କରିବୁ ଏବଂ ଆପଣ ଯେଉଁ ଜିନିଷଟାକୁ ଶିଖିଛନ୍ତି ତାକୁ ଆଉଥରେ ରିକଲ୍ କରାଇବାରେ ମଧ୍ୟ ଆମେ ସହଯୋଗ କରିବୁ ବନ୍ଧୁଗଣ ଆଜି ତ ସମୟ ହେଇଗଲାଣି ଆଜିର କ୍ଲାସ୍ଟି ଏଇଠି ସମାପ୍ତ ରଖୁଛି ଏବଂ ପରବର୍ତ୍ତୀ କ୍ଲାସ୍ ଗୁଡ଼ିକ ନେଇ ଆସିବି ଆପଣଙ୍କ ପାଇଁ ଅତ୍ୟନ୍ତ ଇମ୍ପୋର୍ଟାଣ୍ଟ ଏବଂ ସରଳ ଭାଷାରେ ବୁଝିହେଉଥିବା କନସେପ୍ଟକୁ ଧାରଣ କରି সেই পৰ্যন্ত বিদায় নেও বন্ধুগণ জয় জগন্নাথ ধন্যবাদ